এক করুণ কাহিনী এজন সৈনিকৰ। নাম তেওঁৰ ধনঞ্জয় ৰায়। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ সোণাঘুলিত ঘৰ, কিন্তু আজি তেওঁ হুমুনিয়াহ কাঢ়িছে। কাৰণ তেওঁ আজি যোগদান কৰিব পৰা নাই লালকিল্লাৰ স্বাধীনতা দিৱস পেৰেডত। মনৰ দুখত ভাগি পৰিছে তেওঁ। কিছুদিন পূৰ্বে চাকৰিৰ সময়ছোৱাতে হোৱা এক পথ দুৰ্ঘটনাৰ পিছৰে পৰাই খোজকাঢ়িব নোৱাৰা হৈছে ধনঞ্জয়। কঁকাল পোনায়ো থাকিব নোৱাৰে। চি আৰ পি এফত কাম কৰা ব্যক্তিজনে এতিয়া ঘৰত বহি দেখে দুঃস্বপ্ন। এতিয়া তেওঁৰ সংগী মাথো গীটাৰখন। গীটাৰখনতে ব্যস্ত এতিয়া তেওঁ। দুৰ্ঘটনাটোৰ পিছৰে পৰাই মানসিকভাৱে ভাগি পৰিছে এই জোৱানজন। স্বাধীনতা দিৱসৰ এই শুভক্ষণত দেশবাসী তথা কৰ্তব্যত ব্যস্ত জোৱানসকললৈ ঘৰৰ পৰাই যাচিছে স্বাধীনতা দিৱসৰ ওলগ। বঙাইগাঁৱৰ পৰা অতুল দেৱ, ৰিপৰ্ট নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।